তেজপুৰটো অব্যাহত আছে বিসৰ্জন পৰ্ব আৰু আমি দেখুৱাইছোঁ তেজপুৰ গাঁৱ ঘাটৰ প্ৰায় পৰিৱেশ আৰু এই মুহূৰ্তলৈকে পুৱাৰে পৰা তিনিগৰাকীকৈ দেৱী প্ৰতিমা এয়া বিসৰ্জনৰ বাবে অনা হৈছে আৰু ইতিপূৰ্বে দুগৰাকীকৈ দেৱী প্ৰতিমাৰ বিসৰ্জন দিয়া হৈছে আৰু জিলা প্ৰশাসনে নিৰ্ধাৰণ কৰি দিয়া এই যি তেজপুৰ চহৰৰ একমাত্ৰ ঘাট জাহাজ ঘাট সেই জাহাজ ঘাটত বিসৰ্জন প্ৰক্ৰিয়া অব্যাহত আছে আৰু নিৰাপত্তাৰ দিশটোত জিলা প্ৰশাসনে অধিক মনোনিৱেশ কৰিছে আৰু আমি দেখিবলৈ পাইছোঁ এছ ডি আৰ এফ নদী আৰক্ষী সষ্টম হৈ আছে আৰু লগতে প্ৰশাসনে যি নিয়োগ কৰিছে স্বেচ্ছাসেৱক বাহিনী সেই স্বেচ্ছাসেৱক বাহিনীৰ জৰিয়তে বিসৰ্জনৰ বাবে নিয়া হৈছে প্ৰতিমাসমূহ আৰু ক্ৰম অনুসৰি এতিয়া বিভিন্ন ঠাইৰ পৰা এনেদৰে দেৱী যি প্ৰতিমা সেয়া বিসৰ্জনৰ বাবে আনি থকা হৈছে আৰু এইকেইটা উল্লেখ কৰি মই শোণিতপুৰ জিলা প্ৰশাসনৰ অনুমতি সাপেক্ষে এইবাৰ এখন দুৰ্গা পূজা অনুষ্ঠিত হৈছিল তেজপুৰ আৰু ইয়াৰ যি উপকণ্ঠ অঞ্চলত আৰু তাৰে 7খন দেৱী প্ৰতিমা কালিৰ দিনটোত বিসৰ্জন হৈছিল আৰু বাকীসমূহ আজি পৰ্যায়ক্ৰমে এতিয়া এনেদৰে পুৱাৰে পৰা অব্যাহত আছে আৰু এয়া হৈছে তেজপুৰৰ মহাভৈৰৱ মন্দিৰৰ দেৱী প্ৰতিমা আৰু এই মুহূৰ্তত এয়া দেখা পোৱা গৈছে তেজপুৰৰ যি দেৱীসিং ঘাট সেই দেৱীসিং ঘাটত এয়া বিসৰ্জনৰ বাবে অনা হৈছে মই যিহেতু তেজপুৰ মহাভৈৰৱ মন্দিৰ পৰিচালনা সমিতিৰ সম্পাদক আছে N18V তেওঁ কাষলৈকে আহিব বিচাৰিছোঁ আজি যিহেতু বিসৰ্জন দিয়া হৈছে আৰু এইকেইটা দিন কিছু আনন্দ উল্লাসতে গ'ল কেনে খুব আজি মনটো দুখ লাগিছে মাক আজি বিসৰ্জন দিবলৈ ৰাতিপুৱা এভাগত আহিছোঁ আমাৰ এটা 16 সংখ্যক শ্ৰী শ্ৰী মহাভৈৰৱ মন্দিৰত আমাৰ দুৰ্গা পূজা অনুষ্ঠিত হৈ গ'ল ৰাইজৰ বিপুল সমাগমো হ'ল আৰু আজি মাক এনেকৈ বিসৰ্জন দিবলৈ আহি পেলাই মনটো নিশ্চয় অলপ ব্যথিত হৈছে এইকেইটা দিন আমি সকলোৱে মিলিজুলি দুৰ্গা মায়ে যাতে গোটেই অসমবাসী ৰাইজৰ মংগল কামনা কৰিছোঁ মাৰ ভালে কুশলে যাতে গোটেই অসমখনৰ অপায় মংগল সকলো পৰা যাতে মুক্ত কৰি সকলো ৰাইজৰ মংগল কামনা কৰিছোঁ নিশ্চিতভাৱে আমি দেখুৱাইছোঁ এই পৰিৱেশ আৰু এই মুহূৰ্তত এয়া দেৱী বিসৰ্জনৰ বাবে সাজু হৈছে আৰু এয়া যি তেজপুৰৰ ঐতিহাসিক মহাভৈৰৱ মন্দিৰত অনুষ্ঠিত এয়া দুৰ্গা প্ৰতিমা আৰু এই মুহূৰ্তত এয়া বিসৰ্জন দিয়া হৈছে এনেদৰে আৰু আমি উল্লেখ কৰিছোঁ সাজু কৰি ৰখা হৈছে এছ ডি আৰ এফ টীম আৰু যিকোনো সম্ভাৱ্য যাতে দুৰ্ঘটনা তাৎক্ষণিকভাৱে তেওঁলোকে প্ৰতিহত কৰিব পাৰে সেই তাৰ বাবেও জিলা প্ৰশাসন সষ্টম হৈ আছে আৰু এই মুহূৰ্তত যিহেতু বিভিন্ন দেখা পোৱা গৈছে বিভিন্ন প্ৰান্তৰ পৰা প্ৰতিমাসমূহ আনি থকা হৈছে আৰু এই মুহূৰ্তত তেজপুৰ যি জাহাজ ঘাটত 3গৰাকীকৈ প্ৰতিমা বিসৰ্জন দিয়া হৈছে আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ